কছাৰ গাঁও আৰু তাতে আমি আজি উপস্থিত আছোঁ আৰু তাৰ ঘাটৰ পৰা আগবাঢ়িছোঁ অকণ নৌকা ভ্ৰমণ কৰিবলৈ। আমাৰ মাজত আছে দাদাৰ পৰিচয়টো জানিব খুজিছোঁ। যিহেতু তোমালোকে আজি ফিল্ড ষ্টাডি কৰিবলৈ আহিছা, কেনেকুৱা অনুভৱ হ'ল আজি তোমালোকে নৌকাত উঠি পেলাই নদীত ঘূৰি ফুৰিলা আৰু আকৌ ব্ৰহ্মপুত্ৰ ক'বলৈ গ'লে ব্ৰহ্মপুত্ৰ অলপমান ভ্ৰমণ কৰিলা, আকৌ এইপিনে ভিতৰুৱা যিবিলাক ঠাই আছিলে তাতো তোমালোকে কিবা হেৰি কৰিলা, তোমালোকৰ মনোভাৱখিনি কোৱা, কেনেকুৱা লাগিল ইয়াত আহি পেলাই কি তোমালোকে অনুভৱ কৰিব পাৰিছে এতিয়া? অৱশ্যে ভালেই লাগিছে, আমাৰ সেইফালে পাওঁ চাব নোৱাৰোঁ, মানে য'ত থাকোঁ তাত দেখিবলৈ নাপাওঁ, বহুত বস্তু শিকিবলৈ পাইছোঁ আৰু আশা কৰিছোঁ যে পিছতো যাতে এনেকুৱা ফিল্ড ষ্টাডি কাৰণে ওলাই আহোঁ আৰু বহুত বস্তু জানিবলৈ পাওঁ। তাকে তুমি কোৱা, তুমি কোৱা। অঁ ভাল লাগিছে, বহুত দিনৰ পিছত তেনেকৈ ওলাইছোঁ আৰু ছাৰৰ লগত, ফ্ৰেণ্ডছৰ লগত ভাল লাগিছে, বহুত কথা জানিব পাৰিছোঁ, এনেকৈ মাজে মাজে ওলালে আৰু শিকিব পাৰিম। নিশ্চয়। আৰু যেতিয়া তোমালোকৰ নৌকাত উঠিছিলা আগতে কেতিয়াবা উঠিছিলা? কেনেকুৱা লাগিছিলে? ভাল লাগিছে আৰু।